No. Hello, Senel. Welcome to my guys. South actor Balakrishnan or Bahaduri Sok. Sok, teo ki kori ase. Eta anguli eta osoki kon mati ase, osoki kon ahi ase, ahi ase, ahi ase, ahi ase, ahi ase. Are eto kenuka power hoy? Power dekhi gundaru jibha khukai gol. Mithun dai kandi ase aru Jackie dai khantona di ase. Karon Mithun dar mak morile. অকস্মাত গুণ্ডা আহি পাই গলহি। সকলো গুণ্ডাই বোম বানি আনিছে চক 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 চক। এনেকুৱা গুণ্ডাৰ লগত টক্কৰ দিবলৈ মিথুন দা আৰু জেকী দাই কি কৰিলে চাই থাকক। বা এইটোতো অসাধাৰণ টেকনিক হয়। চিতাত এগোচা মাৰি দিলে আৰু গোটেই খৰিবিলাক গৈ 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 গুণ্ডাৰ গাত পৰিলে আৰু বোম ব্লা। আৰে মোৰ মাথাটো ঘূৰাইছে। বালাকৃষ্ণৰ মুখৰ ফু লগত বেলেগে পাত্তা নাপায়। এয়া চাই থাকক আপুনি। বালাকৃষ্ণ হৈ পৰিলে আৰু গুলিটো মুখেদি কামুৰি ল'ব এতিয়া। আৰু কামুৰি লৈ মস্ত ফু এটা মাৰি দিব আৰু বমৰ চুইচটো অফ হৈ থাকিব। আৰে মানুহে ফু মাৰিলে মম ফাটিয়ে নুনুমাই। একশ্যনবিলাক দেখি নিউটনে নিজে কনফিউজ হৈ গৈছে চক চক চক। লাষ্টত মিথুন দাৰ এটা সাংঘাতিক টেকনিক চাই লওক আপোনালোকে। মাৰো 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 মাৰো। নাই মজাক হ'ৰ এক ছেকেণ্ড, মজাক হ'ৰ।